Ladies and gentlemen, can I please have your attention? And I need all of you to stop what you're doing and listen. Today is day 22 of daily vlogs. I'm going to do a regular session of jogging. So I'm going to do jogging. That's what I'm going to do. So today is unboxing day. I ordered a ukulele order. I mean, parcel to arrive. So I'm going to do ukulele unboxing. So this is my ukulele box. এত মানে এটা ডাঙৰ আছে হেৰি এটা আছে বক্সটা আছে ডাঙৰ বক্স এটা মানে যেটা তাহলে ডেলিভাৰি দিব আছে তেতিয়া মানে মই এটো ডাঙৰ বক্সটো খুলি দিলো খুলি পেলাই এটা মানে সৰু বক্সটো আছে ইয়াৰ ভিতৰত মানে মেইন উকুলেলিখন আছে তে এটো আনবক্সিং কৰো মই এটা তো মানে আনবক্সিংত সবচেয়ে এসেনশিয়াল বস্তু হল এটো এখন কাটার হয় আৰু এটা এখন কাটিবলৈ মানে ব্যৱহাৰ কৰে আৰু তো মানে নাইফ ইউজ কৰিব পাৰে বা কিবা কিবি কাটা মেলা বস্তু মানে যেটো ধাৰ থাকে বস্তু এটো ইউজ কৰাটো মানে বহুত এসেনশিয়াল হয় আনবক্সিংত তো মই এটো দি পেলাই আনবক্সিং কৰিম এতিয়া ফাৰ্ষ্ট মই এটো উল্টা কৰি দিওঁ উল্টা কৰি পেলাই এতিয়া ফিল্ডি কাটিম অপজিট চাইডে দেন এইটো এটা উল্টা কৰিছোঁ উল্টা কৰি পেলাই এটা খুলিম মই এইটো তো খুলি পেলাই দেখিব এনেকৈ মানে উকুলেলিখন ভৰাই পেলাই দি পঠিয়াইছে তাহাঁতে এখন ভিতৰত উকুলেলি আছে এখন ৰিয়েল উকুলেলিখন আৰু এতিয়া এটা খুলিম মই এইটো তো এখন হল উকুলেলি মই যোনখন ফ্লিপকার্টৰ পৰা অৰ্ডাৰ দিছিলোঁ এখন এখন অলমষ্ট মোৰ 3000 হ'লে মানে প্ৰাইচটো কি হয় বহুত ভেৰি কৈ থাকে প্ৰাইচটো কেতিয়াবা 4000 হৈ যায় পুৰা 4500 হৈ যায় কেতিয়াবা 7000 নাযাব 3700 হৈ যায় মানে তেনেকুৱা ভিতৰত হৈ থাকে কেতিয়াবা 3000 আহি গ'ল মোৰ ভাগ্য ভাল মানে 3000 পাই গ'ল এখন মই বেছিকালি কি কৰিছিলোঁ এবাৰ মোৰ একাউণ্টৰ পৰা দিছিলোঁ তেতিয়া 3700 দিছিলোঁ তাৰ চাপৰ প্ৰাইচটো দেখিলোঁ কমি যায় 3000 হৈ গ'ল তো মই কি কৰিলোঁ ডেটা একাউণ্টৰ পৰা আকৌ মোক মোৰটো কেঞ্চেল কৰিলে ডেটা একাউণ্টৰ পৰা মানে ফ্লিপকাৰ্টত তেতিয়া মানে মই এইটো 3000 দি দিলোঁ একদম ধুনীয়া উকুলেলি হয় মই এখনৰ অলপ বজা মানে এতিয়া অলপমান মানে হেৰি কৰি লওঁ কি বুলি কয় এইকেইটা মানে মিলাই লওঁ মানে টিউন কৰি লওঁ টিউন চিউন কৰি পেলাই মই বেছিকেলি ইমান নাজানো উকুলেলি বজাবলৈ অলপমান কৰ্ড চৰ্ডছকেইটা মানে বজাই পেলাই ট্ৰাই কৰিম আৰু তো মই এখন ধুনীয়াকৈ টিউন চিউন কৰা হৈ গ'ল তো মানে টিউনৰ কাৰণে এটা এপ আছে ভাল চাই এই টিউন এপটো মানে মই দেখুৱাই দিম বাৰু এতিয়া সেই এপটো ইউজ কৰিলে মানে ধুনীয়াকৈ টিউন কৰিব পাৰে আপোনালোকে মই ডেছক্ৰিপশ্যনটো লিংকটো দি দিম বা উকুলেলি যদি বজায় এনেকৈ বা কিনে তেতিয়াহ'লে এই উকুলেলি এখনৰ লিংকটো মই ডেছক্ৰিপশ্যনত দিম বহুত উকুলেলি আছে এখনৰ কোম্পেনীটো হ'ল কেডেন্স কেডেন্স বুলি কয় এখন কোম্পেনী বহুত মানে ভাল উকুলেলি বনায় ইহঁতে মানে আৰু ফিনিচিংটো চাব পাৰে বহুত ধুনীয়া ফিনিচিং দিছে মানে উকুলেলি ৰ'ব দেখুৱাইছে মোৰ ভালকৈ অঁ এতিয়া চাওক ফিনিচিংটো চাই দেখিছে কি ধুনীয়া ফিনিচিং দিছে বোলো এই ওপৰৰ পৰা ইহঁতৰ চিম মানে ব্ৰেণ্ডিংটো কৰা আছে কোম্পেনী আৰু ইয়াৰ লগতে এইফালে উকুলেলিয়ে ফিনিচিং ইয়াৰ চাওক কি ধুনীয়া ফিনিচিং দিছে বোলে একদম মানে ফাৰ্ষ্ট ক্লাছ ফিনিচিং মানে 3000 বেষ্ট আৰু ইয়াতকৈ মানে নাপায় আৰু মানে 3000 মানে এইটো চাওক চ' এইবোৰ দেখিছে ফিনিচিং মানে একদম বেষ্ট ফিনিচিং বুলি ক'ম মানে মই এতিয়া তাৰপিছত অলপমান বজাই মেলি চাওঁ এখন চি কৰ্ডটো মই ইয়াত বজাই বুলি মই চাইছিলোঁ আগতে এইখিনিতে চি কৰ্ডটো দি দিলে আৰু ইয়াত মানে জি কৰ্ডটো মই চাইছিলোঁ এনেকৈ জি কৰ্ডটো ইয়াত বজায় আৰু এইফালে কিবা ডি মাই এ মাইনৰ আছিলে এনেকৈ তাৰপিছত ইয়াত এনেকৈ এফ ডি মই কেইটা সেইকেইটা জানো বেছিকেইটা অলপ অলপকৈ সেইটোৱে মানে আছিলে কি হ'ল উকুলেলি আজি আনবক্সিংটো মানে কি হয় বেছিকেলি উকুলেলি আৰু গীটাৰ অলমষ্ট ছেম টাইপৰ ইনষ্ট্ৰুমেণ্ট হয় ষ্ট্ৰিঙৰ ইনষ্ট্ৰুমেণ্ট হয় গীটাৰত কি থাকে ছডাল ষ্ট্ৰিং থাকে আৰু ইয়াত অকল অনলি চাৰিডাল ষ্ট্ৰিং থাকে আৰু চাইজটো মানে বহুত সৰু হয় মানে গীটাৰতকৈ আৰু অলপমান ছাউণ্ডটো মানে শুনিবলৈ অলপমান বেলেগ হয় বাকী যদি কোনোবাই যদি গীটাৰ বজায় তেতিয়াহ'লে উকুলেলি আৰামছে বজাব পাৰে ধুনীয়াকৈ ইমান টান হয় একদম ইজি মানে কৰ্ডছখিনি চিমিলাৰে থাকে বাট মানে কিছুমান চি কৰ্ডটো যেনিবা গীটাৰ অলপমান বেলেগ আছে এনেকৈ এনেকৈ ধৰিবলৈ কিবা কয় ইয়াত মানে এটা আঙুলি দিলে হ'ল মই আগতে গীটাৰ বজাই আছিলোঁ মই লাষ্ট ফাইভ ছিক্স ইয়াৰ্চমানৰ পৰা গীটাৰ বজাই আছোঁ তো মানে মই সেইকাৰণে গীটাৰ আইডিয়াটো আছে যেতিয়া উকুলেলিটো অলপমান এতিয়া বজাব পাৰিছোঁ আৰু তো লাহে লাহে প্ৰেক্টিচ কৰিব গৈ থাকিলে একদম ধুনীয়াকৈ পাৰি যাম মানে কি আৰু এই ৰিডিউম চিডিউমবোৰো মানে
almost same. Almost now, pura same relevance. A hard kono kam kini sab pura same. Hale yar mane alop man chord position kini aro mane alop man nevo fingering nevo alop man pele khoy. So mane hey, iman ta tan hoy ukulele. Aro mane hey, ekhon ukulele bhot bhalo ukulele hoy kini ho pare. To hey. I hope mane bhot unkele mo ukulele mane bojay bojay gaan gaay pela eta video libum unkele alom. Jiman pao timan hunkele dim, timan try koi mo nijo follow pra. মানে এখন গান গাই গাই মানে উকুলেলে বজা বজা একদম ধুনিয়াকে তো হে তো আজি ভিডিওটো ইমানতে সামৰণি মাৰিলো তো টিল দেন পিছ